নমস্কাৰ নাটগত ফাৰ্মিঙৰ সকলো ভিউৱাৰ্ছকে স্বাগতম। আজি এটা নতুন ভিডিঅ' লৈ আহিছোঁ। মানে ভিডিঅ'টো হ'ল কি, আমি আইভাৰমেক্টিন আৰু ডুৰামেক্টিন ইনজেকশ্যন কেতিয়া, কিয়, কিমান পৰিমাণে দিব লাগে, গাভিনী ছাগলীকে দিলে কিবা ক্ষতি হ'ব নেকি, ইয়াৰ কিবা ছাইড ইফেক্ট আছে নেকি, বা আইভাৰমেক্টিন আৰু ডুৰামেক্টিন কোনটো বেছিকৈ ভাল, আহকচোন আজি ভিডিঅ'টোত আলোচনা কৰোঁ এই বিষয়ে। যদি ভাল লাগে চেনেলটো ছাবস্ক্রাইব কৰিব বুলি আশা থাকিলে। চাওক, এতিয়া গৰম দিন চলি আছে, গৰম দিনৰ সময়খিনিত কি হয় মানে ছাগলীবিলাকৰ গাত বিশেষকৈ চিকৰা আৰু ওকণিয়ে বেয়াকৈ বাঁহ লয়। চিকৰা আৰু ওকণিতে বহুতকৈ মানে ক্ষতি কৰি থাকে ছাগলীবিলাকক। তো এই চিকৰা আৰু ওকণিৰ পৰা আমি ছাগলীখিনিক বচাবৰ কাৰণে আমি কি কি কৰিব পাৰোঁ, সিহঁতৰ পৰা এইবিলাকৰ পৰা বচাবৰ কাৰণে আমি ছাগলীক আইভাৰমেক্টিন বা ডুৰামেক্টিন ইনজেকশ্যন দিব পাৰোঁ নেকি। এই পেটতো কিছুমান ইণ্টাৰনেল পেৰাচাইট যেনেকৈ পেলু, কৃমি, ৰাউণ্ডে পেলু, ঘূৰণীয়া পেলু, ফিটা পেলু, এইবিলাক বাঁহ লয়, এইবিলাকৰ কাৰণে আমি আইভাৰমেক্টিন বা ডুৰামেক্টিন ইনজেকশ্যন ব্যৱহাৰ কৰিব পাৰোঁ নেকি। কথা হ'ল কি, আমি আইভাৰমেক্টিন আৰু ডুৰামেক্টিন ইনজেকশ্যন কেতিয়া কেতিয়া ব্যৱহাৰ কৰিব পাৰোঁ, কি কাৰণত ব্যৱহাৰ কৰিব পাৰোঁ, এই বিষয়ে আজি এই ভিডিঅ'টোত মানে আলোচনা কৰিব লৈছোঁ। যদি আপোনাৰ গৰু বা ছাগলীকেইটাৰ গাত বিশেষকৈ চাব, কাণ দুখনত বা গাৰ নোমৰ ভিতৰত চিকৰা বা ওকণি হৈছে, বা গাত ফাপৰে খাইছে, বা গাত য'ত ত'ত গোটা গোটা ফোঁহাৰ দৰে হৈছে, বা গৰু ছাগলীকেইটাই ভালকৈ খাব নিবিচৰা হৈছে, বা খাইছে কিন্তু চেহেৰা পাতি ভাল নহয়, গাৰ নোমবোৰ দেখাতে ভুবুৰা ভুবুৰি হৈ গৈছে, আৰু যদি আপোনাৰ গৰু ছাগলীকেইটাই কোনো ধৰণৰ অসুবিধা দেখা দিয়া নাই, তেতিয়াও ডুৰামেক্টিন বা আইভাৰমেক্টিন ইনজেকশ্যন প্ৰয়োগ কৰিব পাৰে। যদি আপুনি কিবা কাৰণত আইভাৰমেক্টিন ইনজেকশ্যনৰ প্ৰয়োগ কৰিছে কিন্তু ভবা বা জনামতে ভাল ফল পোৱা নাই, তেতিয়াও ডুৰামেক্টিন ইনজেকশ্যন প্ৰয়োগ কৰিব পাৰে আৰু নিশ্চয়কৈ ভাল ফল আশা কৰিব। আমি আইভাৰমেক্টিন বা ডুৰামেক্টিন ইনজেকশ্যন গাভিনী ছাগলীকো ব্যৱহাৰ কৰিব পাৰোঁ। গাভিনী ছাগলীক দিলেও মানে কোনো ধৰণৰ ক্ষতি নকৰে, আৰু এই দুয়োটা ইনজেকশ্যনৰ কোনো ধৰণৰ ছাইড ইফেক্ট নাই, গতিকে চিন্তা কৰিবলগীয়া নাই, আমি ধুনীয়াকৈ দিব পাৰোঁ। তাতে আইভাৰমেক্টিনৰ এটা অসুবিধা আছে কি, মানে আইভাৰমেক্টিন দিলে ইৰিটেশ্যন বুলি কয়, ইৰিটেশ্যন হয় মানে গাত কিবা সিহঁতৰ ধৰে নেকি, ছাগলীটো মানে তিনি মিনিটমানলৈকে বহুত কষ্টত থকা যেন অনুভৱ হয়। আইভাৰমেক্টিনৰ এইটো হ'ল চবতকৈ বেয়া গুণ, মানে ছাগলীকেইটা ইমান কষ্ট পোৱা যেন দেখা পোৱা যায়। তো আইভাৰমেক্টিন ইনজেকশ্যন একবাৰ দিয়াৰ পিছত আৰু নেক্সট টাইম দিবলৈ মন নাযায়, এই অসুবিধাটো মানে আইভাৰমেক্টিনত বেছিকৈ পোৱা যায়। যদি মই জনামতে ডুৰামেক্টিনতকৈ আইভাৰমেক্টিন ইমান বেছি ভাল নহয়, আইভাৰমেক্টিনতকৈ ডুৰামেক্টিনহে বেছিকৈ ভাল। মইতো ক'ম ছাগলীক আইভাৰমেক্টিন ইনজেকশ্যন দি পেলাই এনে কষ্ট দিয়াতকৈ ডুৰামেক্টিন ব্যৱহাৰ কৰাটো চবতকৈ বেছি ভাল। যদি ডুৰামেক্টিন ইনজেকশ্যন দিয়া যায় ছাগলীয়ে কোনো ধৰণৰ কষ্ট নাপায়, এনেইতো ইনজেকশ্যনৰ পৰা দিওঁতে ছাগলীয়ে কষ্ট পায়, কিন্তু এই পিছত দিয়াৰ পিছতো দুই মিনিটমান যিটো কষ্টত থাকে ছাগলীটো, ক'লৈ যাম, কি কৰিম, ঢকলীয়া থাকে, সেই অসুবিধাটো নহয়। গতিকে ডুৰামেক্টিন ইনজেকশ্যন বহুতেই ভাল, আৰু ডুৰামেক্টিন ইনজেকশ্যন মানে একবাৰ দিয়াৰ পিছত যদি আৰু পেলু হৈছে, কিবা হৈছে, তথাপিও তিনি মাহৰ ভিতৰত ডুৰামেক্টিন ইনজেকশ্যন ৰিপিট কৰিব নালাগে। একবাৰ দিয়াৰ পিছত কমচে কম তিনি মাহলৈকেতো একেবাৰেই দিব নালাগে। আৰু ডুৰামেক্টিন ইনজেকশ্যন দিয়াৰ পিছত মই লক্ষ্য কৰিছোঁ মোৰ ছাগলীকেইটাত বিশেষকৈ কাণত মানে বহুত বেছি চিকৰা একদম লদা খাই আছিলে। আইভাৰমেক্টিন ইনজেকশ্যন দিয়াৰ পিছতো এই চিকৰাবোৰ যোৱা নাছিলে, কিন্তু ডুৰামেক্টিন ইনজেকশ্যনটো দিয়াৰ পিছত কাণত যিবিলাক চিকৰা আছিলে সেইবিলাকে গুচি গৈছে, নাইকিয়া হৈ গৈছে। লগে লগে নাইকিয়া হোৱা নাই, কিন্তু নাইকিয়া হ'বলৈ 10-12 দিনমান সময় লাগিছে, লাহে লাহে এতিয়া নাইকিয়া হৈ গ'লগৈ। মই মানে এই ডুৰামেক্টিন ইনজেকশ্যন দি আছোঁ, যিখিনি এতিয়া মই ভিডিঅ'টো বনাইছোঁ, ডুৰামেক্টিন ইনজেকশ্যন দিয়াৰ পিছত চিকৰা ওকণিবোৰ লাহে লাহে নাইকিয়া হৈ গৈছে। তো ডুৰামেক্টিন ইনজেকশ্যন বহুতেই ভাল, আপোনালোকে ইচ্ছা কৰিলে ডুৰামেক্টিন ইনজেকশ্যন ব্যৱহাৰ কৰিব পাৰে। কেতিয়াবা আকৌ আইভাৰমেক্টিনৰ মানে এটা এই লিকুইড পোৱা যায় যিটো পিঠিত সানি দিব লাগে, মূৰৰ পৰা একদম পিঠিৰ ওপৰেদি নেজলৈকে সানি দিব লাগে, মই সেইটোও কৰি চাইছোঁ। সেইটো কৰোঁতেও কিন্তু এই চিকৰা আৰু ওকণিবোৰ ইমান ভালকৈ যোৱা নাছিলে, কিন্তু ডুৰামেক্টিন ইনজেকশ্যন ব্যৱহাৰ কৰাৰ পিছত ধুনীয়াকৈ সেই চিকৰা ওকণিবোৰ গৈছে। এতিয়া কথা হ'ল কি, ডুৰামেক্টিনে হওক বা আইভাৰমেক্টিনে হওক, ইয়াৰ ড'জটো কেনেকৈ হ'ব, আমি কিমান পৰিমাণে ছাগলীখিনিক দিব পাৰোঁ, তো তাতো ইনজেকশ্যনটো লিখাই থাকে, মানে কি পাৰ 50 কেজি বডি ৱেইটত 1 ml দিব লাগে। কথা হ'ল কি, 1 ml মানে মিনিমাম ড'জ হয়, আমাৰ ছাগলীটো লাগিলে যে কেজিৰে নহওক
1 ml কম সম মিনিমাম আমি দিব লাগে তাতকে যদি কোনবাই গরুক দিয়ে তে বা বা মহক দিয়ে কাবা ডাঙর ছাগলিক দিয়ে তে 50 কেজি বডি ওয়েটত 1 ml হিসাবত ইনজেকশন তো দিলে ভাল হয় আজি ভিডিওটো একচুয়ালি ইমানে আছিল ভাল লাগিলে লাইক করিব শেয়ার করিব থ্যাংক ইউ ভিডিওটো সবার জন্য